থকা সাংবাদিক বন্ধুসকল, আজি আমি বিশেষ পৰিস্থিতিত এই সংবাদ মেল অনুষ্ঠিত কৰিবলগীয়া হৈছে। মোৰ প্ৰদৰ্শন গৌৰৱে ডিগ্ৰীকাণ্ডৰ ওপৰত মই কেন্দ্ৰীয় ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক, মোৰ কাষত আছে বিত্ত সম্পাদক জালালুদ্দিন আহমেদ আৰু আপোনাৰ আহ্বায়ক কমিটিৰ সম্পাদক শামসুল হক আৰু অভ্যৰ্থনা সমিতিৰ সম্পাদক মুখতাৰ ৰহমান ডাঙৰীয়া। আপোনালোকে সকলোৱে জ্ঞাত যে সদৌ অসম গৰিয়ামৰা দেশি জাতীয় পৰিষদৰ কামৰূপ জিলাৰ তৃতীয় দ্বিবাৰ্ষিক অধিৱেশনখন অহা ইংৰাজী 21 আৰু 22 মাৰ্চ তাৰিখে ৰঙিয়াতে অনুষ্ঠিত হোৱাৰ কথা আছিল। কিন্তু দুৰ্ভাগ্যজনক কথা যে সমগ্ৰ বিশ্বত COVID-19 কৰোণা ভাইৰাছে যি মহামাৰীৰ ৰূপ লৈছে, সেই তৰুপক্ষে আপোনাৰ চৰকাৰী নিৰ্দেশনা পালন কৰি আমি কেন্দ্ৰীয় সমিতিয়ে অভ্যৰ্থনা সমিতিক আহ্বান জনাওঁ যে এই অনুষ্ঠানটি সাময়িকভাৱে স্থগিত ৰাখিব লাগে আৰু আমাৰ পৰামৰ্শ তেওঁলোকে গ্ৰহণ কৰি এই অনুষ্ঠানটি সাময়িকভাৱে স্থগিত ৰাখিছে আৰু পৰৱৰ্তী সময়ত স্বাভাৱিক জীৱন ঘূৰি আহিলে অনুষ্ঠানটি পুনৰ দিন তাৰিখ ধাৰ্য কৰা হ'ব। আমি ৰাইজক অনুৰোধ জনাওঁ যে যিসকল ব্যক্তিয়ে এই অনুষ্ঠানটিৰ নামত দান বৰঙণি আগবঢ়াইছিল বা যিসকল ব্যক্তিলৈ নিমন্ত্ৰণী পত্ৰ প্ৰেৰণ কৰা হৈছিল, লগতে যিসকল দল সংগঠন বা অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত হৈ আন লোকসকলক এই সভালৈ আমন্ত্ৰণ কৰা হৈছিল, সেই সকলোকে আমি অনুৰোধ জনাওঁ যে পৰৱৰ্তী পৰ্যায়ত দিন তাৰিখ ৰূপে ধাৰ্য কৰাৰ পিছত আপোনালোকক অৱগত কৰা হ'ব। তাৰোপৰি অহা 22 মাৰ্চ তাৰিখে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি জনসাধাৰণক আহ্বান জনাইছে যে জনতাও কাৰ্ফি, গতিকে আমি সেই আমাৰ সদৌ অসম গৌৰৱ দেশী জাতীয় পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ হৈ মই সকলোকে আহ্বান জনাওঁ যে প্ৰধানমন্ত্ৰীৰ এই আহ্বানক সকলোৱে সঁহাৰি জনাই সেই নিৰ্দিষ্ট দিনটোত ঘৰৰ ভিতৰতে সকলোৱে আবদ্ধ হৈ স্বাস্থ্যৰ প্ৰতি যাতে সকলোৱে সজাগতা অৱলম্বন কৰে।